ডিব্ৰুগড়বাসীৰ মাজৰ পৰা অকালতে হেৰাই যোৱা ডিব্ৰুৰ এক প্ৰতিভাধৰ সম্পদ উদয়াদিত্য কোঁৱৰৰ স্মৃতিত পৰিবেশ্য কলাৰ বিদ্যায়তনিক প্ৰশিক্ষণ কেন্দ্ৰ আকাংক্ষাই প্ৰতি বছৰে প্ৰদান কৰি আহিছে উদয়াদিত্য কোঁৱৰ সোঁৱৰণি বঁটা। এই বৰ্ষৰ বাবে এই বঁটা প্ৰদান কৰা হয় মাটি আৰু মানুহৰ শিল্পী বিপিন চাওডাঙক। এই বঁটা প্ৰদান অনুষ্ঠানৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰে এখনি গণসংগীতৰ কৰ্মশালা। জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰা কৰ্মশালাখনিত আকাংক্ষাৰ সঞ্চালক হাছান ইকবাল হুছেইনে দুদিনীয়াকৈ গীতৰ প্ৰশিক্ষণ প্ৰদান কৰে। এই প্ৰশিক্ষণকালত তিনিটাকৈ বিশেষ গীতৰ প্ৰশিক্ষণ দিয়ে বুলি আকাংক্ষাৰ সঞ্চালক হাছান ইকবালে জনায়। একে অনুষ্ঠানতে 1996 চনতে ৰচিত পৰিৱেশিত আৰু 2001 চনত অসম সাহিত্য সভাৰ ডিব্ৰুগড় অধিৱেশনত স্বীকৃতিপ্ৰাপ্ত ডিব্ৰুগড়ৰ শীৰ্ষ গীতটিৰ অডিঅ' নতুন ৰূপত শুভমুক্তি দিয়া হয়। গীতটিৰ কথা হাছান শ্বৰীফ আহমেদৰ, সুৰ হাছান ইকবালৰ। ডিব্ৰুগড় পৌৰ নিগমৰ মেয়ৰ ডাক্তৰ চৈকত পাত্ৰ, অসম চৰকাৰৰ জ্যোতিচিত্ৰবনৰ উপসঞ্চালক সুনীল ৰাজকোঁৱৰ আৰু কানৈ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শশীকান্ত শইকীয়াৰ উপস্থিতিত গীতটি ছুইচ অন কৰে শিল্পী বিপিন চাওডাঙে। জ্যেষ্ঠ শিল্পী ৰিণী শৰ্মাৰ বেহেলা বাদনেৰে আৰম্ভ হোৱা প্ৰায় 3 ঘণ্টা যোৱা অনুষ্ঠানটি ডিব্ৰুগড়ৰ বহু গণ্যমান্য ব্যক্তিৰ উপস্থিতিত গীত, বাদ্য আৰু বহুমূলীয়া ভাষণেৰে মুখৰিত হৈছিল। নৱপ্ৰজন্মৰ শিল্পী ইমন সৌৰভ বৰুৱা, অভিলাষা বৰুৱা, ৰিয়াদ মাৰুফ হাছানৰ লগতে জ্যোতিষা মহন্ত, চাবিকা হাছান, অংকিতা বৰা আৰু গণসংগীতৰ 20 গৰাকী প্ৰশিক্ষাৰ্থীৰ কণ্ঠৰ কলৰৱে ডিব্ৰুগড়ৰ কানৈ মহাবিদ্যালয়ৰ শ্ৰীমন্ত শংকৰদেৱ সভাকক্ষ ৰজন জনাই তোলে। অকালতে হেৰাই যোৱা আমাৰ অতিকে মৰমৰ উদয়াদিত্য কোঁৱৰ, এই উদয়াদিত্য কোঁৱৰ সোঁৱৰণিত এখন কৰ্মশালা পতা হয়, গণসংগীতৰ কৰ্মশালা। আৰু লগতে আজি উদয়াদিত্য সোঁৱৰণিৰ এটা বঁটা প্ৰদান অনুষ্ঠানো আছিলে, আৰু সেই বঁটাটি এবাৰ আমাকে অৰ্পণ কৰিছে। আচলতে মোৰ কাৰণে এটা সৌভাগ্য দিন, ডিব্ৰুগড় ৰাইজৰ আৰু এই অঞ্চলৰ ৰাইজৰ মৰম পাইছোঁ, খুব ভাল লাগিলে। এনেকুৱা অনুষ্ঠান সদায় হৈ থাকক তাৰে কামনা কৰিছোঁ, আৰু উদয়াদিত্য কোঁৱৰ সদায় আমাৰ মাজত স্মৃতি হৈ সদায় জীয়াই থাকক তাৰে কামনা কৰিছোঁ। কামৰূপ মহাবিদ্যালয়ৰ শ্ৰীমন্ত শংকৰদেৱ প্ৰেক্ষাগৃহত আজি আমি ভবাতকৈ বেছি মননশীল যিটোৰ কথা আপুনি উল্লেখ কৰিলে, এইটো মূল অনুষ্ঠান আছিলে উদয়াদিত্য কোঁৱৰ সোঁৱৰণি বঁটা, যিটো আমি প্ৰদান কৰিছোঁ অসমৰ এগৰাকী বিশিষ্ট শিল্পী, মাটি আৰু মানুহৰ শিল্পী বিপিন চাওডাংদেৱক। উদয়াদিত্য কোঁৱৰ প্ৰতিভাধৰ ডিব্ৰুগড়ৰ অকালতে হেৰাই গৈছিল কেইবাবছৰ আগতে। প্ৰত্যেক বছৰে আমি এইটো পাতি আহিছোঁ। আমি জুবিন গাৰ্গ, মানস ৰবীন, সান্নিধ্য ভূঞা, অনুষ্কা তৰংগিনী, তাৰপিছত এইবাৰ আমি প্ৰদান কৰিছোঁ বিপিন চাওডাঙক। আমি তেওঁৰ জন্মদিনো মৃত্যুদিন উদয়াদিত্য কোঁৱৰৰ, গতিকে আমি মৃত্যুদিনটো পাহৰি জন্মদিন পালন কৰি পেলাই আজি আজিৰ অনুষ্ঠানত আৰু দুটামান কাম সম্পন্ন হ'ল। গণসংগীত আমি তাৰ লগত সংগতি ৰাখি কৰিছিলোঁ। গণসংগীতৰ দুদিনীয়া কৰ্মশালাৰ আজি সমাপন হ'ল ইয়াতে। ডিব্ৰুগড়ৰ প্ৰথমগৰাকী পৌৰ নিগমৰ মেয়ৰ ডক্টৰ চৈকত পাত্ৰদেৱ আজি উপস্থিত আছিল, তেখেতৰ উপস্থিতিতে আজি বঁটা প্ৰদান কৰা হ'ল। আৰু এটি ডাঙৰ কাম বুলি যিটো কৈছোঁ, ডিব্ৰুগড়ৰ শীৰ্ষ গীত তাৰ অডিঅ' আজি উন্মোচন হ'ল, যিটো 1996 চনত হাছান শ্বৰীফ আহমেদদেৱে লিখিছিল আৰু ডিব্ৰুগড় নাগৰিক সংঘৰ উদ্যোগত জয়ন্তী গীত হিচাপে পৰিৱেশিত হৈছিল প্ৰথমবাৰলৈ 1996 চন। তাৰপিছত 2001 চনত অসম সাহিত্য সভাৰ স্বচ্ছচিতম অধিৱেশনত 10 ফেব্ৰুৱাৰীৰ সন্ধিয়া এই ডিব্ৰুগড়ৰ শীৰ্ষ গীত বুলি তাক স্বীকৃতি দি তাক পৰিৱেশন কৰোৱা হৈছিল। ডক্টৰ দিলীপ ৰঞ্জন বৰঠাকুৰ আৰু শিল্পী ৰাম চাচনদেৱে আগভাগ লৈছিল, আৰু ডিব্ৰুগড়ৰ বহু গণ্যমান্য শিল্পীয়ে পৰিৱেশন কৰিছিল। সেয়াও আজি নতুন ৰূপত ডিব্ৰুগড় নগৰ মহানগৰ হোৱাৰ পিছত ডিব্ৰুগড় জিলাৰ গীত ৰূপে আজি উন্মোচন হ'ল। সেয়াও এক ডাঙৰ কৰ্ম বুলিয়েই ধৰিছোঁ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল এক্সট্ৰিম।